চাওক আপোনালোকে ইতিমধ্যে জানে যে বৰাক উপত্যকা আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিহেতু যোগাযোগ ব্যৱস্থা ইতিমধ্যে বিচ্ছিন্ন হৈছে যে বৰাক উপত্যকাৰ আমাৰ যিবিলাক জনপ্ৰতিনিধি এইবিলাকৰ নিৰাজ আৰু নিৰ্বিকাৰ তেওঁলোকৰ ভূমিকাৰ কাৰণে আজি বৰাক উপত্যকা আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ যোগাযোগ ব্যৱস্থা বিচ্ছিন্ন কোনোবা মানুহ যদি বৰাক উপত্যকাৰ মানুহ ব্ৰহ্মপুত্ৰ উপত্যকা লয় তেতিয়াহ'লে শ্বিলং সোণাপুৰত আপোনালোকে চাব ব্যাপকভাৱে ৰাস্তাৰ দছ নামিছে এই ৰাস্তাবিলাক ইমান জৰাজীৰ্ণ কিন্তু তাৰপিছতো আমাৰ জনপ্ৰতিনিধিবিলাক আমাৰ মন্ত্ৰী এম এল এ বিধায়ক সাংসদবিলাক কোনো এগৰাকী বিধায়কে যে সৰব ভূমিকা পালন হয় সেই কথা ইতিমধ্যে বৰাক উপত্যকাৰ মানুহে বুজি পাইছে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ক'ব খুজিছোঁ যে বৰাক উপত্যকাৰ মানুহক কেৱল মাত্ৰ চৰকাৰে বা আমাৰ জনপ্ৰতিনিধিবিলাকে ভোট বেংকৰ স্বাৰ্থত ব্যৱহাৰ কৰি আহিছে সেই কথা বতৰাবিলাক ইতিমধ্যে স্পষ্ট হৈছে ছেকেণ্ডলি এটা কথা ক'ব বিচাৰিছোঁ অসম চৰকাৰৰ যিবিলাক মন্ত্ৰীমণ্ডলী যিবিলাক বিষয় আছে তেওঁলোকৰ নেগলিজেঞ্চে তেওঁলোকৰ ব্যৰ্থতাৰ কাৰণে আমি বৰাক উপত্যকাৰ মানুহে এনেধৰণৰ শাস্তি পাব লগা হৈছে তৃতীয় কথাটো এতিয়ালৈকে যাওঁ আমাৰ যিগৰাকী সংসদ আছে কৃপ্পা নাথমালা ইতিমধ্যে বিভিন্ন প্ৰকাৰে ছ'চিয়েল মিডিয়াত আমি দেখা পাইছোঁ তেওঁ জম্মু কাশ্মীৰত এনজয় কৰি আছে কিন্তু আমি বৰাক উপত্যকাৰ মানুহ এই পবিত্ৰ ঈদৰ সময় আমি এনেধৰণৰ বক্তভূৱী হ'ব লগা হৈছে আৰু পবিত্ৰ ঈদৰ সময় বৰাক উপত্যকাৰ মানুহে ব্ৰহ্মপুত্ৰ উপত্যকাৰ গুৱাহাটীৰ পৰা বৰাক উপত্যকালৈ আহিব পৰা নাই বৰাক উপত্যকাৰ মানুহ ব্ৰহ্মপুত্ৰ উপত্যকাত গুৱাহাটীলৈ যাব পৰা নাই এনেধৰণৰ মানুহে ৰাস্তাত সাকাৰ কৰিব লগা হৈছে গতিকে আমি অসম চৰকাৰৰ মন্ত্ৰী আমাৰ সংসদ আমাৰ বিধায়কবিলাকক আমি অনুৰোধ জনাইছোঁ যে আপোনালোকে শীঘ্ৰেই এনেধৰণৰ ব্যৱস্থা কৰক যাতে ব্ৰহ্মপুত্ৰ উপত্যকাত আখতী দেখা গুৱাহাটীত আত্তি দেখা আমাৰ যিসকল বৰাক উপত্যকাৰ মানুহ বৰাক উপত্যকাত আহিব পাৰে সজোৰে তেওঁলোকে তেওঁলোকৰ উৎসৱ ঈদ পালন কৰিব পাৰে আৰু বৰাক উপত্যকাত যিসকল মানুহ গুৱাহাটীলৈ যাব লাগে বা ব্ৰহ্মপুত্ৰ উপত্যকাত নিজৰ গঁড়ত গৈ ঈদ পালন কৰিব লাগে তেওঁলোকৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ অন্য হাতেদি কৈছোঁ এনেধৰণৰ নিকৃষ্ট মানুহ মানুহক জনপ্ৰতিনিধিবিলাকে আমাৰ বৰাক উপত্যকাৰ মানুহক দিনে দিনে যে শাস্তি দি আহিছে সেই কথা বাটবিলাক কমচে কম আমি উপলব্ধি কৰিছোঁ কিন্তু আমি ৰাইজক আহ্বান জনাইছোঁ বৰাক উপত্যকাৰ তিনিখন জিলাৰ ৰাইজক যে আপোনালোকে দুহেজাৰ ছাব্বিছত এনেধৰণৰ দুৰ্নীতিগ্ৰস্ত এনেধৰণৰ শেষাচাৰী এনেধৰণৰ এখন একত্ৰকাৰী এই জনপ্ৰতিনিধিৰ এগেইনষ্টত আমি ব্যৱস্থা ল'ব লাগে আৰু এনেধৰণৰ তেওঁলোকৰ কাৰণে আজি সোণাপৰ সংযোগী মেঘালয়ত যিটো আমাৰ বৰাক উপত্যকাৰ মানুহক যাতায়তৰ ব্যৱস্থা বিচ্ছিন্ন হৈছে মানুহে হাহাকাৰ কৰি আছে খোৱা পানী পোৱা নাই খাবৰ কাৰণে খাদ্য সামগ্ৰী পোৱা নাই ৰাস্তা পদূলি ইমান বিয়া হৈছে দছ নামিছে মানুহে গাড়ীত দিন ৰাতি কাটাই আছে কিন্তু তাৰ কাৰণে নিৰাজ নিৰ্বিকাৰ আমাৰ জনপ্ৰতিনিধি অসম চৰকাৰ আপুনি ইফালে যি যি চায় যে আমাৰ শিলচৰৰ পৰা যিটো হাফলসং ৰাস্তা এইটো ইমান জৰাজীৰ্ণ অৱস্থাত আছে মানুহে কেনেধৰণৰ তেওঁলোকৰ জুকি লৈ তেওঁলোকে এনেধৰণৰ যাতায়াত কৰিব সেই কথাবিলাক আটাইতকৈ দুৰ্ভাগ্যজনক হৈ পৰিছে গতিকে আমি আহ্বান জনাইছোঁ অসম চৰকাৰক তেওঁলোকে অতি সোনকালে এই বৰাক উপত্যকাৰ মানুহক উদ্ধাৰ কৰিবৰ কাৰণে ব্ৰহ্মপুত্ৰ উপত্যকাৰ মানুহক উদ্ধাৰ কৰিবৰ কাৰণে তৎকালীনভাৱে এই ৰাস্তা মুকলি কৰি দিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু অত্যন্ত এটাখন লাজৰ বিষয় যে আমাৰ বৰাক উপত্যকাৰ মানুহক এনেধৰণৰ সহৰাণি কৰাটো কোনো কাৰণতে সহ্য নকৰোঁ কোনো কাৰণতে মানি নলওঁ আইত থাকিব লগা সময়ত এনেধৰণৰ জনপ্ৰতিনিধিৰ বিৰুদ্ধে আমি ব্যৱস্থা কৰি গ্ৰহণ কৰিবৰ কাৰণে ৰাইজক আহ্বান জনাম